মাধ্যম সন্দৰ্ভত বিজেপি চৰকাৰখনৰ ৰাজ্য চৰকাৰখনৰ যি হঠকাৰী সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰিছে সেই সন্দৰ্ভত ইতিমধ্যে আপোনালোকে এখন সংবাদমেল সম্বোধন কৰিছে, কি ক'ব এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া কি? প্ৰথম কথা যে মুখ্যমন্ত্ৰী সন্মানীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰে মাতৃভাষা মাধ্যমৰ বিদ্বেষী কেতবোৰ সিদ্ধান্ত লৈছে আৰু এই সিদ্ধান্ত আমি তীব্ৰ প্ৰতিবাদ কৰিছোঁ, বিৰোধিতা কৰিছোঁ আৰু চৰকাৰৰ আকুৰগোজ মনোভাৱ পৰিহাৰ কৰি এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলৈ আমি আহ্বান জনাইছোঁ। কিন্তু আমি ইয়াৰ আগতে সুদৰ্শন ছাত্ৰ সন্থা, নিখিল বড়ো ছাত্ৰ সন্থা, অসম সাহিত্য সভা, বড়ো সাহিত্য সভা, আমি গোটেই বিষয়টোত একেলগে সভাপতি চৰকাৰক দাবী জনালোঁ। সকলো শিক্ষক সংগঠনে আমি একেলগে দাবী জনালোঁ। জনজাতীয় জনগোষ্ঠীয় সাহিত্য সভা আমি একেলগে একত্ৰিত হৈ দাবী জনালোঁ। ত্ৰিশটা জনগোষ্ঠীয় সংগঠনে আমি একত্ৰিতভাৱে দাবী জনালোঁ, আহ্বান জনালোঁ। কি চৰকাৰে সঁহাৰি দিয়া নাই? এবাৰ শিক্ষামন্ত্ৰী ডাঙৰীয়া আলোচনালৈ মাতিছিল, আকৌ ভৱিষ্যতে আলোচনা হ'ব বুলি ক'লে আৰু আলোচনা নহ'ল। গতিকে আমি আহ্বান আৰু দাবী এই বিষয়টো সেইধৰণে আমি আগুৱাব খুজিছিলোঁ। কিন্তু অৱশেষত দেখিলোঁ চৰকাৰে কিতাপ ছপাই বিতৰণ কৰিবলৈ আৰম্ভ কৰিলে। এতিয়া হৈছে কি, আমাৰ ছাত্ৰ ছাত্ৰীসকলে গণিত আৰু বিজ্ঞান ইংৰাজী মাধ্যমত শিকিবলৈ অসুবিধা হৈছে, শিক্ষক শিক্ষয়িত্ৰীৰ অসুবিধা হৈছে, ঘৰত পিতৃ মাতৃৰ অসুবিধা হৈছে। গতিকে গোটেই বিষয়টোৱেই হ'ল যে অসমীয়া মাধ্যম, বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যম নিষেধ কৰাৰ এটা চৰকাৰৰ ব্যৱস্থা। এই কথা আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। গতিকে আমাৰ সময়ৰ বিকল্প পথ কি? গণতান্ত্ৰিক, অহিংস, শান্তিপূৰ্ণ আন্দোলন। তাৰ বাহিৰে আমাৰ সমূহত কোনো বিকল্প নাই। আমি আন্দোলনৰ কাৰণে আন্দোলন কৰা সংগঠন নহয়, আমি সমস্যাৰ সমাধান বিচাৰি আমি আন্দোলন কৰোঁ আৰু সেইকাৰণে সমস্যাৰ সমাধান বিচাৰি এই আন্দোলনৰ কাৰ্যসূচী লৈছোঁ। আৰু আন্দোলনৰ কাৰ্যসূচীলৈ আমাক ঠেলি দিছে চৰকাৰে, আন্দোলনৰ পথলৈ চৰকাৰে ঠেলি দিছে। গতিকে চৰকাৰে সমস্যাৰ সমাধান নকৰালৈকে আমাৰ শান্তিপূৰ্ণ অহিংস গণতান্ত্ৰিক আন্দোলন আমি অব্যাহত ৰাখিম। খাৰখুলিৰ যিটো জল বিস্ফোৰণ হৈছিলে, জল বিস্ফোৰণত এগৰাকী মহিলা নিহত হৈছিলে থিতাতে আৰু লগতে বহুকেইগৰাকী লোক আহত হৈছিলে, ঘৰ বাৰী আচবাব পত্ৰ বহুত তেওঁলোকৰ অনিষ্ট হৈছিলে। এই ক্ষেত্ৰত চৰকাৰে যদিও সাহাৰ্য দিছে, সাহাৰ্য সন্দৰ্ভত আপোনালোকৰ প্ৰতিক্ৰিয়া কি? প্ৰথম কথা মই তাৰ আগত কৈ লওঁ যে প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী ডাঙৰীয়াই কৈছে যে মাতৃভাষাত পঢ়িব লাগে, মেডিকেল ইঞ্জিনিয়াৰিং পঢ়িব লাগে। মধ্যপ্ৰদেশতো গৃহমন্ত্ৰীয়ে মেডিকেলৰ পাঠ্যক্ৰম উন্মোচন কৰিবলৈ কৈছে আৰু ইয়াতো এতিয়া মেডিকেল পাঠ্যক্ৰমৰ অসমীয়া পাঠ্যক্ৰম যুগুত কৰিবলৈ দিছে। ইতিমধ্যে UGCয়ে, বিশ্ববিদ্যালয় অনুদান আয়োগে স্নাতকোত্তৰ পৰ্যায়লৈকে মাতৃভাষাত পঢ়িবলৈ পৰীক্ষা দিবলৈ নিৰ্দেশনা সকলো বিশ্ববিদ্যালয়ে জাৰি কৰিছে। গতিকে এটা পৰস্পৰ বিৰোধী এটা সিদ্ধান্ত, যি সময়ত প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীয়ে কয় মাতৃভাষাত পঢ়িব লাগে, মেডিকেল ইঞ্জিনিয়াৰিং অসমীয়াত পঢ়িবলৈ কৈ আছে, বিশ্ববিদ্যালয় অনুদান আয়োগে কৈছে যে স্নাতকোত্তৰ পৰ্যায়লৈকে পঢ়িব লাগে, সেই সময়ত অসম চৰকাৰে এটা পৰস্পৰ বিৰোধী সিদ্ধান্ত লৈছে। পানীৰ কথাটো হ'ল যে গুৱাহাটী মহানগৰী ৰাইজক এটোপা বিশুদ্ধ খোৱা পানী যোগান কৰাত অসম চৰকাৰ ব্যৰ্থ হৈছে। নদীখন পাৰ হৈ গৈছে, নদীখনৰ পৰা পানী আনি বিশুদ্ধ কৰি ৰাইজক বিতৰণ কৰিব লাগে, সেই কামটোকে কৰিব পৰা নাই। গতিকে আমাক জাইকা, গেমন এইবোৰ বুজাই আমাক লাভ নাই। কোন তাৰিখে গুৱাহাটীৰ ৰাইজক বিশুদ্ধ খোৱা পানী খুৱাব, সেই ঘোষণাটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম গুৱাহাটীৰ ৰাইজক দিব লাগে। আৰু মানুহৰ মৃত্যু হৈছে, সম্পত্তি নিষেধ হৈছে, আহত হৈছে, গতিকে মৃত্যু হোৱাগৰাকীৰ সম্পূৰ্ণ দায়িত্ব চৰকাৰে ল'ব লাগে আৰু ক্ষতিগ্ৰস্তসকলৰ সম্পূৰ্ণ ক্ষতিপূৰণ চৰকাৰে দিব লাগে আৰু যিসকল দোষী তেওঁলোকক কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে।